আজি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া কেদাৰনাথ মন্দিৰত উপস্থিত থাকিব আৰু তাৰ লগত সংগতি ৰাখি আমি ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী তেওঁ কামাখ্যা মন্দিৰত থাকিব আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া শিৱসাগৰ শিৱদৌলত থাকিব আৰু আমি ডিব্ৰুগড় তিনিচুকীয়া জিলাৰ মাজমজিয়াত থকা আমাৰ ইয়াৰ ঐতিহাসিক টিলিঙা মন্দিৰত মই নিজেই উপস্থিত আছোঁ মোৰ সৈতে আমাৰ তেজপুৰৰ সাংসদ আমাৰ প্ৰল্লৱ লোচন দাস ডাঙৰীয়া উপস্থিত আছে আমাৰ তিনিচুকীয়া বি বিধায়ক বৰ্তমান আহি আছে আমাৰ ডিবগুড়িত বিধায়ক ইতিমধ্যে ইয়াত উপস্থিত আছে নাহৰকেইটাৰ বিধায়ক উপস্থিত আছে ইয়াত আমাৰ ডুমডুমাৰ বিধায়ক ইয়াত উপস্থিত আছে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম ভাৰতৰ প্ৰধানমন্ত্ৰীক দীৰ্ঘায়ু হওক তেওঁক ভগৱানে আৰু শক্তি দিয়ক দেশ সেৱাৰ কাৰণে কাৰণ আপোনাৰ সকলোৱে জানে বিশ্বৰ নেতা হিচাপে ইতিমধ্যে সকলোৱে গণ্য কৰিবলৈ আৰম্ভ কৰিছে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আৰু তেনেকৈ এজন শক্তিশালী প্ৰধানমন্ত্ৰীক আমি পাইছোঁ ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে আৰু আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ তেওঁ দুৰ্গাইও হওক আৰু আমাৰ দেশখন চলাই নিয়াত তেওঁৰ ভগৱানে শক্তি দিয়ক ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দুহেজাৰ তেৰ চনত যেতিয়া কেদাৰনাথৰ যি ধ্বংস হৈছিলে সেইটো পুনৰ নিৰ্মাণ কেনেকৈ কৰিব পৰা যায় আৰু কেনেকৈ গোটেই তীৰ্থস্থানসমূহ সামৰি কেনেকৈ তীৰ্থযাত্ৰীসকলৰ বাবে সকলো সুবিধা প্ৰদান কৰিব পৰা যায় সেই প্ৰয়াসৰে তেওঁ কেইবাটাও পদক্ষেপ গ্ৰহণ কৰিছে যে কেদাৰনাথক পুনৰ নিৰ্মাণ কৰা ঠিক তেনেধৰণে চাৰ ধাম বুলি পেলাই তেওঁ গোটেই কেনেকৈ ৰোড কানেক্টিভিটি বনাব পৰা যায় তাৰ কাৰণে ব্যৱস্থা আৰু এই কেদাৰনাথৰ লগত শংকৰাচাৰ্যই গু আদি গুৰু শংকৰাচাৰ্যই মহোদয়ে যেনেকৈ গোটেই ভাৰত ভ্ৰমণ কৰি পেলাই গোটেই ভাৰতীয় পৰম্পৰা আৰু সংস্কাৰ সংস্কৃতিক আগবঢ়াবৰ যি প্ৰয়াস কৰিছিলে আজি শংকৰাচাৰ্যৰ ভ্ৰমণ কৰা সেই তীৰ্থস্থানসমূহকো আমি সামৰি এই অনুষ্ঠানৰ ব্যৱস্থা কৰিছোঁ